নমস্কাৰ বন্ধুসকল, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল Amir ব্লগ। আজি মই আপোনালোকক এটা বস্তু আনবক্সিং কৰি দেখাম, যিটো বস্তু হৈছে ভ্যাকুয়াম ক্লিনাৰ। আৰু এই বস্তুটো কেনেকৈ কাম কৰে, কিদৰে কাম কৰে আৰু ফিচাৰ কি আৰু কি আছে আপোনালোকক মই দেখাই যাম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো বেছি দেৰি পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। আহক বন্ধুসকল, ভিডিঅ'টো চাওঁ। এইটো ভ্যাকুয়াম ক্লিনাৰ, ইয়াৰ ৱায়াৰ বহুত দীঘল আছে আৰু ইয়াৰ লগত কেইবাটাও বস্তু আছে। এইটো এটা বস্তু, এইটো এটা আৰু এইটো এটা। এইটো আপোনালোকে ঘৰত ইউজ কৰিব পাৰিব। ঘৰ চাফা কৰিলে আপোনালোকে ইউজ কৰিব পাৰিব। এইটো আপুনি দৰ্জা চৰ্জা যদি চাফা কৰে, চাফা কৰে, আপোনাৰ গ্লাছৰ ছাইডৰ চুক চাফা কৰিব পাৰিব। আৰু এইটো গাড়ীত চাফা কৰিবলৈ ব্ৰাছো আছে, ফিচাৰ বৰ ধুনীয়া। আৰু এটা ভাল বস্তু আছে, এইটো পাইপ। আপোনালোকে য'ত নোসোমাই ভ্যাকুয়াম ক্লিনাৰ, এইটো পাইপ লগাই মেলি আপোনালোকে চাফা কৰিব পাৰিব। আৰু ইয়াৰ লগত এটা বস্তু আহিছে, 50 ৰুপিজ কেছবেক। এইটো আমাজনৰ ফালৰ পৰা দিছে, 50 ৰুপিজ কেছবেক দিছে। আৰু আপোনালোকে এইটো ইয়াত বাইকৰ হওক বা বেলুন হওক বা যি হওক হাৱা দিব পাৰিব। এইটো খুলি ল'ব লাগিব প্ৰথমে, খুলি মেলি এইটো ইয়াত কানেক্ট কৰিব লাগিব। ইয়াত লগোৱাৰ পিছত যেতিয়া আপুনি কানেক্ট কৰি এইটো লগাই মেলি, এই দুটা লগাই আপুনি ইয়াত লগাব পাৰিব। আৰু ইয়াক দেখুৱাম এতিয়া এইটো কেনেকৈ কাম কৰে, কেনেকৈ কি ধৰণে হয় মই আপোনালোকক দেখাই যাম। আপোনাৰ ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। Panda. I got broads in Atlanta, just to throw me in the family. Credit cards and the scammers, getting no licks in the band. Legacies.